नमस्कार स्वागत जानाइछो कांग्रेस CIDF-ৰ মহাজোট বন্ধনৰ মুখ্যমন্ত্রী প্রার্থীজন কংগ্রেসৰ প্ৰায় হ'ব এই কথা দেওবাৰে খতৰি কৰিলে AIUDF-ৰ মুৰব্বী ভটৰতিন আসমলে পিছে তৰুণ গগৈলে অপেক্ষা কৰিছে এতিয়া AIUDF-এ শনিবাৰৰ পৰা বিধায়ক আবাহত এনেদৰেই চলিছে AIUDF-ৰ কোৰ কমিটিৰ বৈঠক রুদ্ধদ্বার এই কোর কমিটির বৈঠকত কংগ্রেস আর অন্যান্য সমভাবাপন্ন দলের সঙ্গে মহাজোট বন্ধনের ক্ষেত্র AIUDF-ৰ মুরব্বী বদরুদ্দিন আজমলে মোহর মরার পিছত দেওবারে আন এক কথা আজমলে সদরি করে আজমলে কলে মহাজোট বন্ধনত কংগ্রেসের প্রায় মুখ্যমন্ত্রীর প্রার্থীজন হব মহাজোট বন্ধনের ক্ষেত্রে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর পদক্ষেপক শলাগ লৈ আজমলে কলে গগৈ চিকিৎসালয়ৰ পৰা আহিলেই নতুন গতিত আগবাঢ়িব মিত্ৰতা গগৈ সকলোৰে মুৰব্বী বুলিও অকপট সদৰি কৰিলে AIUDF-ৰ মুৰব্বী বদৰুদ্দিন আজমলে গগৈ চাবক দেখি আহিছোঁ তেখেত ভাল হৈ আছে আৰু বহুত স্পীডি ৰিকভাৰ হৈ আছে মাশাআল্লাহ আমি কৈছোঁ আপুনি ভাল হৈ আহক আমাৰ গঠবন্ধনৰ সব মাত্ৰাত বন্ধ হৈ আছে আপুনি না থকাৰ কাৰণে আপুনি ভাল হৈ আহক বাকী সব তেখেতেই আমাৰ মুৰব্বী সবৰে মুৰব্বী আমি মানো তেখেতক ইফালে বিধায়ক আমিনুল ইসলামে কা বিরোধী সকল সমভাবাপন্ন দলের সঙ্গে কংগ্রেস আর AIUDF-এ মিত্রতা করবলে সাজু বলে দেওবারে সদরি করে কা বিরোধী যা শক্তি আছে কা বিরোধী শক্তি সমূহক আমি একত্রিত করব বিচার যেহেতু কা পারিত হওয়ার পিছত জাতি সংকটের মুখত পড়ছে গতিকে জাতি রক্ষার স্বার্থ যা দলে ঐক্যমত পোষণ করব সকল দলক আমি আহ্বান জানাম যে আমার এই বৃহত্তর মিত্রজোটে যাতে অংশগ্রহণ করে ক্যামেরা পার্সন হিতেশ্বর সহ বিজু কুমার ডেকার রিপোর্ট নিউজ 18 নর্থ ইস্ট আনফালে AIUDF-ৰ কোর কমিটির বৈঠকের পছতে সহমত পোষণ করেছে দলের সকল বিধায়কে কংগ্রেসের মহাজোট বন্ধনলৈ সঁহাৰি জনাইছে সকল বিধায়কে মুখ্যমন্ত্রী পদের বাবে লালায়িত নহয় বলে AIUDF-এ স্পষ্ট করে দিছে আর সরকার হলে কংগ্রেসরে মুখ্যমন্ত্রী হব অবশ্যই মিত্রতার ক্ষেত্র সমমর্যাদা পাব লাগিব AIUDF-ক কিমান সমষ্টি দিব সেই সন্দর্ভত আলোচনা করা হব আর সেই সকল আলোচনা প্রথমে দলের মজিয়াত করে তারপরতেই কংগ্রেসের সঙ্গে করা হব সর দল হলেও মিত্রতার ক্ষেত্র সমমর্যাদা পাব লাগিব এই মন্তব্য AIUDF-ৰ সাধারণ সম্পাদক আমিনুল ইসলামৰ মুঠতে এই সমগ্র বিষয়টুক লৈ AIUDF-এ ইতিমধ্যে নিজের স্থিতি স্পষ্ট করেছে কংগ্রেসের স্থিতি স্পষ্ট করেছে আর কংগ্রেস যে বিগ ব্রাদার হব সেয়া স্পষ্ট হয়েছে কিন্তু তার মাজতে কংগ্রেসরে একাংশ নেতাকর্মীয়ে বর্তমানের বিধায়কে এই মিত্রতাক লৈ অসন্তুষ্টিও প্রকাশ করে আছে রূপজ্যোতি কুর্মিয়া অসন্তুষ্টি প্রকাশ করেছিল এতিয়াও নিজের স্থিতিত অলরসর হয়ে আছে মিত্রতাক কোনো পধ্যেই মানি নল বলে কৈছে কংগ্রেস AIUDF-ৰ মিত্রতাক লগতে ভূপেন বৰাইও অসন্তুষ্টি প্রকাশ করেছিল ইয়ার পূর্বে রানা গোস্বামীও অসন্তুষ্টি প্রকাশ করেছিল আনকি সাংসদ আব্দুল খালেকেও এটা সময় অসন্তুষ্টি প্রকাশ করেছিল আজির দিন অবশ্যই কি স্থিতি সেয়া আমি জানিবলৈ চেষ্টা করিম সঙ্গে যোগাযোগ স্থাপন করে কিন্তু কংগ্রেস AIUDF-ৰ মিত্রতা হওয়ার লগেলগেই বহুত কথা এতিয়া স্পষ্ট হয়ে পড়েছে আর এইখানে মুহূর্তে আমি কংগ্রেস নেতা ভূপেন বৰাৰ সঙ্গে যোগাযোগ স্থাপন করছো ভূপেন বৰা ডাঙরিয়া আপনার দ্য প্রাইম টাইম শোর মাজে স্বাগতম জানাইছো আপনার প্রতিক্রিয়া জানিব বিচার কংগ্রেস AIUDF-ৰ মিত্রতা যেহেতু চূড়ান্ত হল আর AIUDF-এ কৈছে যে কংগ্রেস আমার এটিয়ার বিগ ব্রাদার আপনি পূর্বতে নিজের স্থিতি প্রকাশ করেছিল যে মিত্রতাক আপনি মানি নলয় আজির দিনত এই মুহূর্তে আপনার কি স্থিতি মিত্রতাক মানি নলয় বলে কেতিয়াও কোৱা নাই আমি কৈছিলোঁ যে অসমত বিজেপি ক্ষমতার পর উৎখাত করার স্বার্থত এটা গ্রেন্ড এলায়েন্স এটা মহাজোটর পক্ষত আমার সভাত সর্বসন্মতভাবে সিদ্ধান্ত হয়েছিল আর সেই সিদ্ধান্তর ভিত্তিত আনুষ্ঠানিকভাবে আমি অসমর বিজেপি বিরোধী সকল শক্তিক এখন মঞ্চত একত্রিত হবর কারণে আহ্বান জানাইছিল আর সেই আহ্বানের প্রতি ইতিমধ্যে কেবাটাও রাজনৈতিক দলে সহারি দিছে বেলেগ কেবাটাও রাজনৈতিক দলের সঙ্গে আমার কথা চলি আছে গতি যুহ দলে আমার সেই প্রস্তাবট সহাই দিছে সেই নিশ্চয় আমার গ্রেন্ড এলায়েন্সের কারণে ভাল খবর আর কিছু দল এটা নতুনক জন্ম হওয়ার পথত আগবাড়িছে আমি আশা করিম যে এটা যথেষ্ট সময় বিধানসভালৈকে আছে এই সময়সার ভিতর বিজেপিক উৎখাত করার স্বার্থত ভবিষ্যৎ সুরক্ষিত করার স্বার্থত প্রতিটি অবিজেপি বিজেপি বিরোধী শক্তিয়ে কংগ্রেসের যে প্রস্তাব গ্রেন্ড এলায়েন্সের সেই প্রস্তাবের প্রতি সহায় দিব আর আগন্তুক দিনত এটা গ্রেন্ড এলায়েন্সের এটা যে মানে বাস্তবিক রূপ সেয়া কংগ্রেসের উদ্যোগত
পুনৰভাৱে প্ৰতিষ্ঠা হ'ব। মানে এআইডিএফৰ সৈতে মিত্ৰতাক আপুনি স্বাগতম জনাইছে? এআইডিএফ বুলি আমি কেতিয়াও আলোচনা কৰাই নাই। আমাৰ আৰম্ভণিৰ পৰা এটাই শব্দ যে গ্ৰেণ্ড এলায়েন্স মহাজোট, আৰু মহাজোটত এআইডিএফ অসম চুক্তিৰ সপক্ষে, এআইডিএফে কাৰ বিৰুদ্ধে, গতিকে এআইডিএফে এনআৰচিৰ সপক্ষে, গতিকে অসম চুক্তিক লৈ পেলাই আজি বিজেপিৰ লগত অসমীয়া মানুহৰ যিটো সংঘাত, সেই সংঘাতত এআইডিএফো অসমৰ ৰাইজৰ পক্ষত আছে। সেইকাৰণে বিজেপি বিৰোধী সকলো শক্তিক লৈ পেলাই আমি যি মহাজোট কৰিম, তাত নিশ্চিতভাৱে যিসমূহ দলে ইতিমধ্যে এই মহাজোটৰ প্ৰতি সন্মতি দিছে আমি নিশ্চয় আদৰণি জনাম। বাকী কিছুমান দলীয় আভ্যন্তৰীণ বিষয় লাহে লাহে আলোচনা হ'ব, আৰু আমি শেহলৈকে আশা কৰিম যে অসমৰ প্ৰতিটো বিজেপি বিৰোধী শক্তি কংগ্ৰেছৰ এই আহ্বানৰ প্ৰতি সঁহাৰি জনাব। ধন্যবাদ জনাইছো ভূপেন বৰা ডাঙৰীয়া, এইখিনি সময় আমাক দিলে, এইখিনি প্ৰতিক্ৰিয়া আপুনি এনেধৰণে প্ৰকাশ কৰিলে। আৰু ভূপেন বৰাই কৈছে যে গ্ৰেণ্ড এলায়েন্স হ'ব লাগে আৰু বিজেপি বিৰোধী শক্তি একগোট হ'ব লাগে। আমি ৰূপজ্যোতি কৰ্মীৰ সৈতেও যোগাযোগ কৰিম, কাৰণ ৰূপজ্যোতি কৰ্মীয়ে এই মুহূৰ্তলৈকে, আজিৰ এই সময়লৈকে নিজৰ স্থিতিত অলৰচৰ হৈ আছে। তেওঁ এআইডিএফৰ সৈতে মিত্ৰতাক আজিও মানি নলওঁ বুলিয়েই কৈ আছে। এই মুহূৰ্তত হয়তো ৰূপজ্যোতি কৰ্মীয়ে কি ক'ব সেয়া আমি তেওঁৰ সৈতে যোগাযোগ স্থাপন কৰিলেহে গম পাম। এই সমগ্ৰ পোনপটীয়া সম্প্ৰচাৰত আমি তেওঁৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। কিন্তু ইতিমধ্যে জনাইছোঁ যে এই মিত্ৰতাক লৈ বহুখিনি কথাই চৰ্চিত হৈ আছে, আৰু এই দুয়োটা দলে এতিয়া আঞ্চলিক শক্তিসমূহ যিবোৰ নতুনকৈ সন্মুখলৈ আহিছে, সেই শক্তিসমূহকো নিজৰ সৈতে চামিল কৰিবলৈ চেষ্টা কৰি আছে। সেয়া লাগিলে অসম জাতীয় পৰিষদেই হওক বা ৰাইজৰ দলেই হওক, তেওঁলোকক আহ্বান জনাইছে যে ৰাইজৰ দল বা অসম জাতীয় পৰিষদো তেওঁলোকৰ সৈতে মিত্ৰতা ৰাখক আৰু একেলগে নিৰ্বাচনত অৱতীৰ্ণ হৈ বিজেপিক পৰাভূত কৰিবলৈ চেষ্টা কৰিব। অসম জাতীয় পৰিষদে অৱশ্যে এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত এতিয়ালৈকে নিজস্ব কোনো মন্তব্য আগবঢ়োৱা নাই, কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যিটো দল আছে সেই দলটোৰ প্ৰতিক্ৰিয়া হয়তো দুই এদিনতেই আহিব পাৰে। এইখিনি মুহূৰ্তত বিধায়ক ৰূপজ্যোতি কৰ্মী ডাঙৰীয়াৰ সৈতে আমাৰ যোগাযোগ স্থাপন হৈছে। ডাঙৰীয়া, আপোনাৰ পৰা মই পোনপটীয়াকৈ প্ৰতিক্ৰিয়াটো জানিব বিচাৰিছোঁ, কংগ্ৰেছ এআইডিএফৰ মিত্ৰতাক লৈ এই মুহূৰ্তত আপোনাৰ স্থিতি কি? চাওক, মই আগতো কৈছিলোঁ আৰু এই মুহূৰ্তত আকৌ পুনৰ মই স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, কংগ্ৰেছ 136 বছৰ পুৰণা এটা ৰাজনৈতিক দল, যি দলে বহু সময় দেশৰ তথা ৰাইজৰ শাসন ব্যৱস্থাত অংশীদাৰ হৈছিল, আৰু এনেকুৱাকে আমি কেইদিনমান আগলৈকে আমি অসমত চৰকাৰ কৰি আছিলোঁ, আৰু এতিয়া বিজেপি বৰ্তমান কেন্দ্ৰৰ ৰাজ্য নেতৃত্বাধীন এই চৰকাৰসমূহে কৰি যোৱা ভুলসমূহ লৈ আমি কংগ্ৰেছ দলে অকলে আমি যুঁজিলে আমি আৰামছে জিকো বিজেপি দলৰ লগত, আৰু বিজেপি দলৰ আভ্যন্তৰীণ তেনেকুৱা খেম খেলি আৰম্ভ হ'লেই, আৰু এতিয়া যদি কোনো এটা আঞ্চলিকতাবাদ বা জাতীয়তাবাদ চিন্তা কৰা ৰাজনৈতিক দল এতিয়া জন্ম হৈছে, ৰাইজৰ দলৰ পৰা আদি কৰি এ জি পিৰ পৰা আদি কৰি অজিত ভূঞা ডাঙৰীয়া দল বা এতিয়া হ'ব গৈ আছে বৰবৰা ডাঙৰীয়া দল, সেইসমূহ লৈ পেলাই আমি কৰিলে আমাৰ বেছি আমি লাভৱান হ'ম, আৰু 126টা বিধানসভা সমষ্টিৰ ভিতৰত মাত্ৰ 34টা সমষ্টিতে সংখ্যালঘু ভোট ফেক্টৰ বুলি পেলাই চিনাক্ত হৈছে 34টা, আৰু 90টাত কিন্তু এনেকে আমি যদি চাওঁ মানে মানে অনা সংখ্যালঘু লোকৰ সংখ্যা বেছি, তেনেস্থলত আমি আমি আৰু মানে এডিএফৰ লগত মিত্ৰতা প্ৰসংগটো এই মুহূৰ্তত আমি ইমান জোৰ দিব নালাগে, আৰু সেইকাৰণে মই বিৰোধিতা কৰিছোঁ, আৰু থাকিল কথা সংখ্যালঘু এলেকাৰ বহু শিক্ষিত এনেকে যিসকল শিক্ষিত লোক এডিএফৰ বিধায়ক হৈ আছিল কেইদিনমান আগলৈকে, গোলাক্ষৰা বেগম, শ্বেৰমান আলী ডাঙৰীয়া, তেওঁলোকে এডিএফৰ সক্ৰিয় নেতা, তেওঁলোকে যেতিয়া মানে এডিএফ দল ত্যাগ কৰি কংগ্ৰেছ দলত গোলাক্ষৰা বেগম শ্বেৰমান আলী ডাঙৰীয়া যোগদানটোৱে প্ৰমাণ কৰে যে এডিএফ দলৰ ক'ৰবাত মানে আভ্যন্তৰীণ কিবা এটা আছে গণ্ডগোল, যাৰ কাৰণে সংখ্যালঘুৰ শিক্ষিত লোকসকল ওলাই আহিছে, আৰু আজি তাৰিখত আমাৰ শিক্ষিত বহু এনেকে লোক আমাৰ কংগ্ৰেছ দলত যোগদান কৰি বা তেওঁলোকৰ প্ৰাক্তন বিধায়ক বা বৰ্তমানৰ এনেকে নেতৃত্ব বহন কৰি থকা ৰাইজৰ লগত সুখে দুখে থকা, বানপানী পৰা আদি কৰি কাহ এই সময়ত লকডাউনৰ সময়ত মানুহক সহায় কৰা বহু এনেকুৱা লোক আছে যিসকলৰ এই 21 নিৰ্বাচন জিকা সম্ভাৱনা পূৰা সম্ভাৱ্য প্ৰাৰ্থী তেওঁলোক জিকিবই, আৰু সেইকাৰণে তেনেস্থলত কংগ্ৰেছৰ ভাল এটা পৰিৱেশ এই সময়ত এডিএফৰ লগত মিত্ৰতাটো মই বিৰোধিতা পুনৰবাৰ কৈছোঁ।
আপনি পুনপুটিয়াকৈ বিরোধিতা করেছে, কিন্তু যেহেতু আপনার সুত্রে আন বহু কেজনের নাম ওলাই আছিল, ভূপেন বরার নামও ওলাই আছিল, কিন্তু ভূপেন বরার সুত্রে আমি যেতিয়া যোগাযোগ স্থাপন করলো তেতিয়া তেও কৈছে যে গ্র্যান্ড এলায়েন্সক তেও সমর্থন করে, তেও এডভোকেটের মিত্রতাক এটা সময় সমর্থন নকরো বলে ইঙ্গিত দিছিল, কিন্তু আজি তেও কৈছে যে ইয়াত কোনো ধরনের বিজেপি প্রতিরোধী শক্তিটো একগোট হওয়াত কারো ডিমত থাকিব নালাগে বলেহে তেও কৈছে ভূপেন বরায়। হয়, মই ভূপেন বরাৰ লগত মই অকমান চুই যাব বিচাৰিছো। গ্ৰ্যান্ড এলায়েন্সৰ যিটো প্ৰসংগ, মহা জোটবন্ধনৰ যিটো প্ৰসংগ চৰ্চা চলি আছে, সেইটোত এক কথাতে কংগ্ৰেছৰ নেতৃত্ব ল'ব আৰু কংগ্ৰেছৰ নেতৃত্বত থাকিবই লাগিব। আৰু আমি কংগ্ৰেছৰ লগত কোনোবা যদি অন্য ৰাজনৈতিক দল যদি আমাৰ লগত চামিল হ'ব বিচাৰে তেতিয়া তাত চাগে এটা বিবেচনা চাগে কৰা যাব মোৰ ফালৰ পৰা, কিন্তু গ্ৰ্যান্ড এলায়েন্সতহে হ'ব। কিন্তু অকল পোনপটীয়াভাৱে এডিএফৰ লগত মিত্ৰতা এই প্ৰসংগটো কিন্তু মই ঘোৰ বিৰোধী। আৰু প্ৰশ্ন হৈছে আমি কাৰোবাৰ মানে কান্ধত উঠি পেলাই আমি এতিয়া মানে নাচিম, সেইটো নহয়। আমাৰ নিজৰ এটা নিজৰ বিশ্বাস থাকিব লাগে যে আমি অকলে নাচিব পাৰিম, বেলেগৰ সহায় নলৈ। ৰজ্যোতি কৰ্মী ডাঙৰীয়া, আপুনি ডাঙৰ কথা এটা কৈছে, যিহেতু আপুনি ঘোৰ বিৰোধী এ আই ডি এফৰ সৈতে মিত্ৰতা, কিন্তু মিত্ৰতা ইতিমধ্যে চূড়ান্ত হৈ গ'ল, এ আই ডি এফৰ হয়ভৰ দিলে। মই আপোনাক পুনৰ ক'ব বিচাৰিছো, হাইকমাণ্ডে এতিয়াও আমাৰ হাইকমাণ্ডৰ জৰিয়তে ৰাষ্ট্ৰীয় যিহেতু দল, ৰাজনৈতিক দল, আমাৰ কিন্তু এতিয়ালৈকে চূড়ান্ত সিদ্ধান্ত হোৱা নাই। এয়া এটা প্ৰাৰম্ভিক আলোচনাহে গ্ৰ্যান্ড এলায়েন্সৰ বিষয়ে চলি আছে। এতিয়ালৈকে কিন্তু হাইকমাণ্ডে স্বীকৃতি দিয়া নাই, গ্ৰীণ চিগনেল দিয়া নাই, সেইকাৰণে এই প্ৰসংগটো আপোনাক কৈ থ'ব বিচাৰিছো। মানে ৰাজ্যিক পৰ্যায়তহে আপোনালোকৰ আলোচনা হৈছে, হাইকমাণ্ডে এতিয়ালৈকে কোনো ধৰণৰ চিগনেল দিয়া নাই এ আই ডি এফৰ সৈতে মিত্ৰতাৰ ক্ষেত্ৰত? নাই দিয়া, নাই দিয়া, সেইটো স্পষ্ট কৰি দিছো। ধন্যবাদ জনাইছো ৰূপজ্যোতি কৰ্মী এইখিনি সময় আমাক দিয়াৰ বাবে। আৰু তেওঁ বিধায়কগৰাকীয়ে স্পষ্ট কৰি দিছে যে এতিয়ালৈকে হাইকমাণ্ডৰ পৰা কোনো ধৰণৰ ছিগনেল অহা নাই এ আই ডি এফৰ সৈতে মিত্ৰতাৰ ক্ষেত্ৰত, কেৱল ৰাজ্যিক পৰ্যায়তহে এই আলোচনা হৈছে। আৰু যিহেতু হাইকমাণ্ডক মানি চলা এটা দল হয় কংগ্ৰেছ, সেয়েহে হাইকমাণ্ডৰ ছিগনেল নহাকৈ হয়তো মিত্ৰতাত চূড়ান্ত মোহৰ মাৰিব নোৱাৰি। আৰু ৰূপজ্যোতি কৰ্মী ঘোৰ বিৰোধী, এগৰাকী বিধায়কেই ঘোৰ বিৰোধিতা কৰিছে কংগ্ৰেছ আৰু এ আই ডি এফৰ মিত্ৰতাত, কিন্তু এ আই ডি এফে ইতিমধ্যেই বদ্ৰুদ্দিন আজমলকে আদি কৰি তেওঁলোকৰ সকলো নেতাই কৈছে যে আমি কংগ্ৰেছৰ সৈতে চামিল হ'বলৈ সাজু আছোঁ, কংগ্ৰেছক বিগ ব্ৰাদাৰ হিচাপে মানি লৈছোঁ। কিন্তু কংগ্ৰেছৰ তৰফৰ পৰাই বিগ ব্ৰাদাৰে এতিয়ালৈকে বিশেষকৈ হাইকমাণ্ডে কোনো ইংগিত দিয়া নাই যে মিত্ৰতা সঁচাকৈ হ'ব। লক্ষণীয় হ'ব এই সমগ্ৰ প্ৰক্ৰিয়াটো আগন্তুক দিনত আমি অতি সূক্ষ্মভাৱে দৃষ্টি ৰাখিম। ইফালে সন্মিলিত মহাজোট বন্ধনত সঁচাকৈ একগোট হ'বনে কা বিৰোধী সকলো শক্তি? নৱগঠিত ৰাজনৈতিক দলসমূহে মহাজোট বন্ধনৰ প্ৰস্তাৱত হয়ভৰ দিব নেকি? বিজেপিয়ে সঁচাকৈয়ে হলঠেকত পৰিব নেকি? এনে বহু প্ৰশ্নই এতিয়া প্ৰাসংগিক হৈ পৰিছে। এটা ৰিপৰ্ট আগবঢ়াই লৈছোঁ। নিৰ্বাচন আহি আছে, নিৰ্বাচন অহাৰ লগে লগে প্ৰত্যেকটো ৰাজনৈতিক দল এতিয়া সক্ৰিয় হৈ পৰিছে। কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা হ'ল, লগতে কা বিৰোধী শক্তিসমূহ এতিয়া জাগ্ৰত হৈ উঠিছে। প্ৰত্যেকটো শক্তিয়ে নিজাকৈ নিজকে সাজু কৰিছে নিৰ্বাচনৰ বাবে। কিন্তু লক্ষণীয় হ'ব এইবাৰৰ নিৰ্বাচনত এই শক্তিসমূহ, বিশেষকৈ বিৰোধী শক্তিসমূহে ঐক্যতাৰে যুঁজিবলৈ সক্ষম হয় নে নহয়। এ আই ডি এফৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে যে কা বিৰোধী শক্তিসমূহ একগোট হওক আৰু এ আই ডি এফ কংগ্ৰেছৰ সৈতে চামিল হৈ বিজেপিক পৰাভূত কৰিবলৈ চেষ্টা কৰক। কংগ্ৰেছৰ তৰফৰ পৰাও গৌৰৱ গগৈ কৈছে যে সকলো একগোট হ'ব লাগিব, সকলো কংগ্ৰেছ বা এ আই ডি এফৰ লগত চামিল হৈ একেলগে বিজেপিৰ বিৰুদ্ধে যুঁজিব লাগিব, তেতিয়া বিজেপিক পৰাভূত কৰিব লাগিব। এই সকলোখিনি এতিয়া এক বিশেষ সমীকৰণৰ মাজতে আছে, কি হ'বগৈ পৰৱৰ্তী সময়ত? প্ৰকৃততেই এই কা বিৰোধী শক্তিসমূহ একেলগ হ'ব পাৰিবনে? এ জে পি অসম জাতীয় পৰিষদ, ইফালে ৰাইজৰ দল, দুয়োটা আঞ্চলিক দল গঠন হ'ল। এই দুয়োটা আঞ্চলিক দলতেই বহুকেইটা অন্যান্য দল আহি চামিল হৈছে, কিন্তু তেওঁলোকৰ এই শক্তি যদি বাস্তৱ ক্ষেত্ৰত পৰিস্ফুট কৰিবলৈ যায় তেনেহ'লে হয়তো তেওঁলোক একগোট হ'বই লাগিব, নহ'লে বিজেপিক পৰাভূত কৰাটো সিমান হয়তো সহজ নহ'ব। গৌৰৱ গগৈয়ে কি ক'লে আৰু এ আই ডি এফে কি আহ্বান জনালে, এইবাৰ আমি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। কা বিৰোধী আন্দোলনৰ পিছত জন্ম লৈছে তেওঁলোকক আমি স্বাগতম জনাইছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ কি ৰাইজৰ ওচৰত যাওক। যেতিয়া ৰাইজৰ ওচৰলৈ সঁচাকৈ যাব তেতিয়া ৰাইজে নিজে পৰামৰ্শ দিব কি অসমৰ ৰাইজ এবাৰ বিজেপিক বিদায় দিবলৈ বিচাৰিছে। গগৈ চাহাবক দেখি আহিছোঁ, তেখেত ভাল হৈ আছে আৰু বহুত স্পীডি ৰিকভাৰ হৈ আছে মাছাল্লাহ। আমি কৈছোঁ আপুনি ভাল হৈ আহক, আমাৰ গঠবন্ধনৰ সব মাত তাত বন্ধ হৈ আছে আপুনি না থকাৰ কাৰণে, আপুনি ভাল হৈ আহক, বাকী সব তেখেতেই আমাৰ মুৰব্বী,
সবরি মুরব্বী কংগ্রেস এআইডিএফ বা আন আন যুম আঞ্চলিক দল আছে সেই সময় কথা আমি কলো কিন্তু বিজেপির সুত্রে মিত্রত্ব থাকা দলসমূহের বর্তমান কি অবস্থা এফালে বিজেপি বিপিএফর যে এটা কিছু সংঘাতপূর্ণ এক অবস্থা হাগ্রামা মহিলার ভাষ্যসমূহের পর আমি সেই কথা অনুমান করবো আগন্তুক নির্বাচনত যে এই বিজেপি আর বিপিএফর মাজের সংঘাতে মিত্রজোঁট যে কিছু প্রভাব পেলাব সেয়া নিশ্চিত আনফালে অসম গণ পরিষদর এটা ভেটি উচল হব ধরেছে অসম গণ পরিষদর আজি 300তকৈ অধিক নেতা কর্মীয়ে এজেপি দলত আনুষ্ঠানিকভাবে যোগদান করলে লক্ষিমপুরত এক বিশাল কার্যসূচী আরম্ভ হল সেই কার্যসূচীর জড়িয়ে এজেপি দলটোয়ে কঁকালত টঙালি বান্ধিছে আগন্তুক দিনের নির্বাচনের এই সকল ঘটনা পরিঘটনা অত্যন্ত লক্ষণীয় হব আগন্তুক দিনের নির্বাচন আমি পুনের কইসু ইয়া এটা সুযোগ হব পারে বিরোধী দলের প্রত্যেকটি বিরোধী দলে যদি ঐক্যতার এইবার নির্বাচন অবতীর্ণ হয় তেনহলে হয়তো বিজেপির একটা বিশেষ এক প্রভাব পেলওয়া ইঙ্গিত আমি পাব পারো প্রকৃততে ইঙ্গিত যিয়েই না হোক কিয় এতিয়া সকলো নির্ভর করেছে কা বিরোধী শক্তি বা বিরোধী শক্তি কংগ্রেস এআইডিএফ এইবোৰ একলগ হবনে নহয় কিন্তু তার বিপরীতে মুখ্যমন্ত্রী এটা স্পষ্ট রূপ মন্তব্য প্রকাশ করেছে যে বিজেপির শিপাডাল বহু দীঘল বিজেপির 45 লাখ সদস্য আছে সেয়ে যিমানেই যি চেষ্টা নকরক কিয় বিরোধীয়ে বিজেপিক কেতিয়াও পরাভূত করিব নোৱাৰে শিপা শক্তিশালী কারণ যা দিন আগত আমি দেখিলো রাইজের মাজে পঞ্চায়েত ইলেকশন দেখি উপ নির্বাচন দেখিছো বিভিন্ন সময় বিভিন্ন ধরনের পরিস্থিতি উদ্ভব হয়েছিল যদিও কিন্তু শেষত রাইজে আমাকে আকোয়ালি লৈছে গতি সেই বিশ্বাসে মানে কোম আমি নিশ্চিতভাবে পুনের সরকার গঠন করি লক্ষিমপুৰত অসম গণ পৰিষদত ব্যাপক খহনীয়া ইতিমধ্যে আমি শুনাইছোঁ যে দলৰ প্ৰতি মোহভঙ্গ হৈ নতুন আঞ্চলিক দল অসম জাতীয় পৰিষদত যোগদান কৰিলে 300তকৈ অগ্ৰপকৰ্মীয়ে লক্ষিমপুৰত প্ৰথম সভাপতিয়ে ৰণসিংহ বজালে অসম জাতীয় পৰিষদৰ নেতৃত্ব লক্ষিমপুৰত অসম গণ পৰিষদৰ ভেটি উচ্চ অগ্ৰপৰ 300তকৈ নেতৃস্থানীয় লোকে যোগদান কৰিলে এজেপিত উৎপল দত্তৰ দুৰ্গত মুখ্য মাঘা একদিনাই অসম গণ পৰিষদৰ 80% কৰ্মীয়ে যোগদান কৰিলে অসম জাতীয় পৰিষদত গায়ন বায়ন ধুলে ডগৰে লক্ষিমপুৰত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিলে একদিনাই অসম জাতীয় পৰিষদত 300তকৈও অধিক অন্যান্য দলৰ কৰ্মীৰ যোগদানেৰে লক্ষিমপুৰত অসম জাতীয় পৰিষদে বজালে ৰণসিংহ অতি সততা নিষ্ঠা আৰু একাগ্ৰতাৰে অসম গণ পৰিষদ দলক সুদীৰ্ঘ দিন কাম কৰি আছিলে আৰু এতিয়া এইসকল কৰ্মকৰ্তা বিষয়ভাৱে প্ৰাক্তন সতীৰ্থই বুজি পাইছে আমি যেনেকৈ বুজি পালোঁ যে অসম গণ পৰিষদ দলে অসমৰ ৰাইজক প্ৰতাৰণা কৰিছে অসমৰ ৰাইজক প্ৰতাৰিত কৰিছে আৰু অসমৰ ৰাইজক তেওঁলোকে প্ৰকৃতাৰ্থত ফাঁকি দিছে আজি তেওঁলোকৰ কোনো নিজস্ব সিদ্ধান্ত নাই তেওঁলোকে আচলতে মেৰুদণ্ডহীন ব্যক্তিলে মানে পৰ্যবেক্ষিত হৈছে তেওঁলোকৰ সিদ্ধান্ত বিজেপি দলে যিখিনি সিদ্ধান্ত দিয়ে সেইমতে তেওঁলোকে ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰে লক্ষিমপুৰ সাহিত্য সভা ভৱনত এই যোগদান পৰ্ব অনুষ্ঠিত হয় এই যোগদান পৰ্বতেই এজেপিৰ সমন্বয়ক চিত্তৰঞ্জন বসুমতাৰীৰ দাবী 2021ত হ'ব তেওঁলোকৰ চৰকাৰ লক্ষিমপুৰতো বিভিন্ন পৰ্যায়ৰ অসম গণ পৰিষদৰ কৰ্মকৰ্তাই আমাৰ লগত যোগাযোগ কৰিছে আৰু আজিও কিন্তু যথেষ্ট বিশিষ্ট ব্যক্তিসকল আহি উপস্থিত হৈছে আৰু বিশেষকৈ বিহপুৰীয়া সমষ্টিত মই যদি বিহপুৰীয়া সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁ যে বিহপুৰীয়া সমষ্টিত কিন্তু অসম গণ পৰিষদ বুলিবলৈ তাত আৰু মানে কোনো নাই বুলি ক'লেও ভুল নহয় কেইজনমান আছে অলপ আপোনালোকে জানে তেওঁলোকৰ চৰিত্ৰৰ বিষয়ে অসমীয়া ৰাইজে এতিয়া বিচাৰিছে জাতীয়তাবাদৰ চৰকাৰ এনেদৰেই নতুন দলটোৰ হৈ উদাত্ত কণ্ঠৰে লক্ষিমপুৰৰ পৰাই নিজৰ নিৰ্বাচনী কুচকাবাজ আৰম্ভ কৰিলে অসম জাতীয় পৰিষদে লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহন নিউজ 18 অসম নৰ্থ ইষ্ট দ্য প্ৰাইম টাইম শ্ব চলি থাকিব এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ জনপ্ৰিয় যুৱ ব্যৱসায়ী প্ৰশান্ত বনিয়াৰ মৃত্যুক লৈ উত্তপ্ত হৈ পৰিল নগাঁৱৰ ৰণথলী হত্যাকাৰী চিকেন্দ্ৰজিতক আটক কৰি ক্ষোভিত ৰাইজে কৰিলে প্ৰহাৰ ৰাইজৰ কবলৰ পৰা মুক্ত কৰিবলৈ অহা আৰক্ষীৰ সৈতে বাক বিতণ্ডাত লিপ্ত হ'ল ৰণথলীৰ ৰাইজ ক্ষুব্ধ লোকৰ প্ৰহাৰত মুমূৰ্ষ অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে চিকেন্দ্ৰজিতৰ ভাতৃ কালামক ৰণথলীৰ পথাৰত অসুৰক বধৰ ভাওনা জনপ্ৰিয় যুৱ ব্যৱসায়ী প্ৰশান্ত বনিয়াৰ হত্যাক লৈ ক্ষোভৰ জুই
উত্তেজিত লোকক নিয়ন্ত্রণ করবলৈ শূন্যলৈ গুলি চালনা আরক্ষীর। এগারী জনপ্রিয় যুব ব্যবসায়ী হত্যাক লৈ উত্তপ্ত হয়ে পড়ছে নগাঁও। রাইজে নিজেই হত্যাকারীক শাস্তি বিহার বাবে আরক্ষীর সঙ্গে লিপ্ত হয়েছে বাগবিনাজাত। আর এলৈ প্রায় পাঁচ ঘন্টা জুড়ি নগাঁওর রণথলী উত্তপ্ত হয়ে থাকিল দেওবারের দিনটো। জনপ্রিয় যুব ব্যবসায়ী তথা নগাঁওর গহনা নামের অসমীয়া সোণর দোকানের স্বত্বাধিকারী প্রশান্ত বনিয়ার হত্যাকাণ্ডক লৈ দেওবারে উত্তাল হল নগাঁওর রণথলী। শনিবারে সন্ধ্যা এবছরীয়া পুত্রর বাবে ঔষধ ক্রয় করবলৈ যাওয়া প্রশান্ত বনিয়াক রণথলীর রজা ভেটিত চোকা অস্ত্রে ডিঙি রেপি হত্যা করেছিল সিকন্দ্রজিৎ ওরফে চিকেনে। আজিরপর কেদিনমান আগতে চিকেনে প্রশান্তর ঘর চুরি করে গ্রেপ্তার হয়েছিল, কিন্তু দুখিয়া যুবক হিসাবে চিকেন্দ্রক ক্ষমা করে দিয়েছিল প্রশান্ত। পিছে বহু কুখ্যাত অপরাধের জড়িত চিকেনে শনিবারে সন্ধ্যা প্রশান্তর গাড়ি আগুচি ধরে নৃশংসভাবে হত্যা করলে। ইয়ার পূর্বেও রণথলীর বহু যুবতীক ধর্ষণের চেষ্টা আর বহু যুবকক চোকা অস্ত্রে আক্রমণ করে সমজুয়া শাস্তির সম্মুখীন হয়েছিল চিকেন, কিন্তু এইবার প্রশান্ত হত্যা করার পিছত ক্ষোভিত রাইজে রণথলীর অসুররূপী চিকেনক নিশেষ করার সিদ্ধান্ত গ্রহণ করে। শনিবারে হত্যাকাণ্ড সংঘটিত করে নিশা এঘর মানুষের বাথরুমত লুকাই আছিল চিকেন, কিন্তু দেওবারে পোয়া চিকেনক রাইজে প্রত্যক্ষ করে খেদি চাত রণথলীর ধাননি পথারে পলার চেষ্টা করে। পিছে চৌদিশের রাইজে ঘেরাও করে আটক করে উত্তম মধ্যম সোধায় চিকেনক। কিছু সময় পিছতেই আরক্ষী আর সিআরপিএফর বৃহৎ বাহিনী উপস্থিত হয়ে উত্তেজিত রাইজক নিয়ন্ত্রণের চেষ্টা করে। আরক্ষী রাইজক নিয়ন্ত্রণ করবল শূন্যলৈ তিনি যায় গুলি চালনাও করে, কিন্তু পুয়া সাত বজার দুপুরিয়া এক বজালেক হত্যাকারী চিকেনক আবদ্ধ করে রাখে রাইজে। পিছত আরক্ষী চিকেনক রাইজর কবলের মুক্ত করে নগাঁও সদর থানালে লৈ আনে। আনহাতে চিকেনক মৃত্যুদণ্ড নিদিয়া পর্যন্ত প্রশান্ত বনিয়ার মৃতদেহ সমজি নোলার হুঙ্কার দিছে রাইজে। নগাঁওর নীলোৎপল বরা, নিউজ 18 অসম নর্থ ইস্ট। আমার সতীর্থ সাংবাদিক নীলোৎপল বর্তমান লাইভত আছে, কারণ শেহতীয়া খবর আহিছে যে গণপ্রহারত মৃত্যু হয়েছে নগাঁওর রণথলীর চিকেন্দ্রজিৎ শইকীয়ার। নগাঁও সিভিলত মৃত্যু সাবতিলে হত্যাকারী চিকেন্দ্রজিতে, প্রশান্ত বনিয়াক হত্যার অভিযোগতে যেহেতু চিকেন্দ্রজিতক গণপ্রহার সোধোৱা হয়েছিল, মুমূর্ষ অবস্থাত উদ্ধার করা হয়েছিল ভাতৃসহ চিকেন্দ্রজিতক। চিকেন্দ্রজিতর ভাতৃ কালামরও অবস্থা সংকটজনক। শেহতীয়া খবর জনাব আমার সতীর্থ নীলোৎপলে। নীলোৎপল, পোনপটীয়া সম্প্রসারণ গৈছো, আজি দিন জোড়াকৈ আপুনি এই সমগ্র ঘটনার সঙ্গে জড়িত হয়ে আছিল, ঘটনার প্রতিরোধ খবর জনায় আছিল নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলক, আৰু আপডেটসমূহ এটা এটাকৈ সন্মুখলৈ আহি আছে, আৰু এই বৰ্তমান আপোনাৰ লগত কি কি খবৰ আছে? নিশ্চয় প্ৰাঞ্জল, কথা ক'ব লাগিব যে ইতিমধ্যে যি ক্ষোভিত ৰাইজে যি প্ৰহাৰ কৰিছিলে, যিটো হত্যাকাৰী চিকেন ওরফে চিকেন্দ্রজিৎ, কারণ যেহেতু চিকেন্দ্রজিৎ ৰাইজৰ ওচৰত স্বীকাৰ কৰিছিলে যে চিকেন্দ্রই এই ঘটনা সংঘটিত কৰা বুলি, আৰু যিহেতু রজাভেটি তিনিআলিত যি ঘটনা সংঘটিত হয়েছে সেই সময় বহুতে প্রত্যক্ষ করেছিল চিকেন্দ্রজিতক। কিন্তু এই মুহূর্তে আমি কথা কব লাগবে যে নগাঁও ভোগেশ্বর ফুকনের অসামরিক চিকিৎসালয়ত চিকেন্দ্রজিতক ভর্তি করা হওয়ার পিছতেই চিকেন্দ্রজিতের মৃত্যু সাবতি লৈছে, আর ইতিমধ্যে চিকেন্দ্রজিতর ভাতৃ কালামেও সহযোগ করার কথা কৈছিলে। গতিকে কালামরও কিন্তু অবস্থা সংকটজনক, যদিও বর্তমান আমার যি খবর আছে কালামর স্বাস্থ্য অবস্থা বর্তমান সুস্থির হয়েছে। কিন্তু একটা কথা কব লাগিব যে যি এক ঘটনা সংঘটিত হল, যে ঘটনা হয়তো কোনো কল্পনা করব পৰা নাছিলে, যি প্রশান্ত বনিয়া এগারী অতি অমায়িক যুবক, প্রশান্ত এগারী যি যুব ব্যবসায়ী হিসাবে প্রতিষ্ঠা লাভ করেছিল নগাঁওর স্টেডিয়াম মার্কেটত গহনা নামৰ এখন বিপণী খুলিছিল, স্বত্বাধিকারী আছিলে, আর যাকালি ঘরলে ঘুরি গেছিল, ঘর যেহেতু এবছরীয়া সন্তানের স্বাস্থ্য পরীক্ষার বাবে আনিছিলে, আনার পিছত ঘুরি গেছিল ঔষধ ক্রয় করবলে যেতে আসে রজাবাড়ি তিনিআলিতে পূর্বের পৰা খাপ পিটি থকা চিকেন ৰেফে চিকেন্দ্রজিতে গাড়ি আগুচি ধরে পেলায় যি মারপিট করেছিলে প্রশান্ত বনিয়াক, আর সেই সময়ত লগত কালামো আছিল বলে একাংশ প্রত্যক্ষদর্শীয় কৈছে, আর তারপিছতেই চোকা অস্ত্রে ডিঙি টেপি হত্যা করেছিল। আর এই ঘটনার পিছত চিকেন্দ্রজিতে এঘর মানুষের বাথরুমত গিয়ে পেলায় আত্মগোপন করেছিল, আর পুয়া সেই যেটা রাইজে প্রত্যক্ষ করেছিল সেই ঘর মানুষে চিঁড় বাখর করাত চিকেন্দ্রজিৎ তারপর ওলাই আসছিল, আহি এজবা গছর উপর উঠি পুনৰ আত্মগোপন করেছিল। কিন্তু রাইজে
চিকাৰীজক ঘেৰি ধৰাত চিকাৰীজে গছজোপাৰ পৰা জাপ মাৰি পথাৰৰ মাজেৰে পলায়নৰ চেষ্টা কৰিছিলে। কিন্তু চৌদিশৰ পৰা ৰণথলীৰ ৰাইজে ঘেৰাও কৰি ধৰাত চিকাৰীজে পলাব পৰা নাছিলে আৰু সেই সময়তে আৰক্ষী উপস্থিত হৈছিলে। আৰক্ষীয়ে চিকাৰীজক উদ্ধাৰৰ চেষ্টা কৰিছিলে কিন্তু ৰাইজে কুবিটৰ ৰাইজে চিকাৰীজক প্ৰহাৰ কৰিছিলে। তাৰপিছত বহু সময় ধৰি আৰক্ষীয়ে চিকাৰীজক উদ্ধাৰ কৰি পথাৰৰ মাজতে আছিলে। প্ৰায় 5 ঘণ্টা 6 ঘণ্টা ধৰি চিকাৰীজক আৰক্ষীয়ে ৰাখি থৈছিলে সেই ঠাইত। আৰু অৱশেষত আৰক্ষীয়ে ৰাইজক ক্ষান্ত কৰিবলৈ 3 জাই গুলীচালনা কৰিবলৈ বাধ্য হৈছিলে। অতিৰিক্ত আৰক্ষী অধীক্ষক নগাঁৱৰ যি মোহনলাল মীনা, মানস শইকীয়া এইসকলৰ নেতৃত্বত গৈ পেলাই আৰক্ষী বৃহৎ দল উপস্থিত হৈছিলে। CRPFৰো উপ আৰক্ষী অধীক্ষক গৈ সেই স্থানত উপস্থিত হৈছিলগৈ। আৰু তাৰপিছতে আৰক্ষীয়ে উদ্ধাৰ কৰি চিকাৰীজক লৈ আনিছিলে। আনি নগাঁৱৰ ভোগেশ্বৰ ফুকনে অসমৰ চিকিৎসালয়ত ভৰ্তি কৰিছিল যিহেতু কিছু তেওঁ আহত হৈছিলে গুৰুতৰভাৱে, কাৰণ যিহেতু ৰাইজে প্ৰহাৰ কৰিছিলে। তাৰপিছতে কিন্তু সন্ধ্যাৰ ভাগলৈ চিকাৰীজে মৃত্যু সাৱটি লয়। আৰু এই ঘটনাৰ পিছতেই বিয়লি 3 বজাত পুনৰ কালামক ৰাইজে আটক কৰে। কালামো আত্মগোপন কৰি আছিলে সেই ঠাইতে। কালামক আটক কৰি কালামকো ৰাইজে উত্তৰ মাধ্যম সোধাই যদিও আৰক্ষীয়ে উদ্ধাৰ কৰি কালামক নগাঁও ভোগেশ্বৰ ফুকনে চিকিৎসালয়ত বৰ্তমান ভৰ্তি কৰিছে। কালামৰ স্বাস্থ্য অৱস্থা সুস্থিৰ। আৰু যিগৰাকী প্ৰশান্ত বনিয়া, এগৰাকী অতি অমায়িক ব্যৱসায়ী আছিলে, জীৱন বনিয়া আৰু মামণি বনিয়াৰ পুত্ৰ, ডাঙৰ পুত্ৰ, আৰু তেওঁ ইতিমধ্যে ইহ সংসাৰত তেওঁৰ এগৰাকী পুত্ৰ সন্তান আৰু এবছৰীয়া পুত্ৰ সন্তানৰ পত্নীক এৰি থৈ গৈছে। আৰু এই ঘটনাই সমগ্ৰ লোককে শোকস্থিত কৰি তুলিছে, ৰণথলীৰ লোককে। কিন্তু এই যি ঘটনা সংঘটিত হ'ল, দুজনকৈ যুৱকে মৃত্যু সাৱটি ল'ব লগা হৈছে। সৰু কথাত যি প্ৰকৃতাৰ্থত চিকেন যিগৰাকী অতি কুখ্যাত অপৰাধী আছিলে, ইয়াৰ পূৰ্বেও বহু যুৱতীক ধৰ্ষণৰ চেষ্টা কৰিছিলে, বহু চুৰি কাৰ্যত জড়িত আছিলে, আৰু আন এগৰাকী যুৱককো আক্ৰমণ কৰিছিল। নিলোৎপল, সেইখিনি কথাই যিহেতু এই ঘটনা আপুনি একেবাৰে ওচৰৰ পৰা প্ৰত্যক্ষ কৰিলে, আজি দিনযোৰাকৈ আপুনি আছিলে এক লোমহৰ্ষক অৱস্থাৰ মাজত, এই সমগ্ৰ ৰিপৰ্টিং আপুনি কৰিলে, পৰিস্থিতি অধিক বেয়া হৈ গৈছিল, আমি সেই ৰিপৰ্টিংসমূহ দিনযোৰাকৈ দেখি আছোঁ, আমাৰ দৰ্শকসকলে দেখি আছে। কিন্তু নিলোৎপল, আন এটা প্ৰসংগ মই জানিব বিচাৰিছোঁ, মানুহৰ মানসিকতা কেনে হ'ব পাৰে চাওক, ঠিক এই চিকেন্দ্ৰজিৎ বোলাজনে এই যিগৰাকী যুৱ ব্যৱসায়ী তেওঁৰ বাসগৃহত চুৰি কৰিবলৈ গৈছিল, চুৰি কৰাৰ পাছত ধৰা পৰিছিল, আৰু ধৰা পৰাৰ লগে লগে কিন্তু যুৱ ব্যৱসায়ীগৰাকীয়ে চিকেন্দ্ৰজিতক ক্ষমাও কৰি দিছিল, দৰিদ্ৰ লোক বুলি, দুখীয়া লোক বুলি। কিন্তু মানসিকতা চাওক, প্ৰতিশোধৰ এটা মনোভাৱ তেতিয়াই লৈ লৈছিল চিকেন্দ্ৰজিতে ধৰা পৰাৰ বাবে, নিজে অপকৰ্ম কৰিছে, ধৰাও পৰিছে, তাৰ বাবে কিন্তু এগৰাকী নিৰীহ যুৱকক কালি টাৰ্গেট কৰি ল'লে, হত্যা কৰি দিলে। নিলোৎপল, নিশ্চয় প্ৰাঞ্জল, অতি গুৰুত্বপূৰ্ণ কথা, যিগৰাকী অপৰাধী চিকেন্দ্ৰজিতে যি কৰ্মশালা আছে, যিহেতু তেওঁৰ গহনা প্ৰতিষ্ঠান নগাঁও ষ্টেডিয়াম মাৰ্কেটত আছে, কিন্তু কৰ্মশালা যিহেতু ঘৰত আছে, কৰ্মশালাৰ পৰা যি তেওঁ গহনা চুৰ কৰিছিলে আৰু গহনা চুৰকৈ ধৰা পৰিছিলে, কিন্তু তাৰপিছতো প্ৰশান্ত বনিয়াই তেওঁ ক্ষমাদান কৰিছিলে ঘৰৰ ওচৰৰে যুৱক বুলি, আৰু দুখীয়া যুৱক যিহেতু আছিলে। তাৰপিছত কিন্তু তেওঁ এটা প্ৰতিশোধৰ মনোভাৱ লৈ আছিলে, আৰু যোৱাকালি যেতিয়া পুত্ৰৰ বাবে ঔষধ ক্ৰয় কৰিবলৈ গৈছিলে, সেই সময়তে তেওঁ গাড়ী আগুচি ধৰি তেওঁ গাড়ীৰ পৰা উলিয়াই আনি তেওঁক চোকা অস্ত্ৰৰে তেওঁক হত্যা কৰিলে। আৰু চিকেন্দ্ৰজিতৰ এয়াই কিন্তু অপৰাধৰ প্ৰথম আখ্যান হয়। ইয়াৰ পূৰ্বেও বহুবাৰ তেওঁ ৰাজহুৱাকৈ উত্তৰ মাধ্যম ৰাইজে সোধাইছে, কাৰণ যিহেতু তেওঁ যুৱতীক অশ্লীল ইংগিত দিছিলে, এগৰাকী বোৱাৰীক ধৰ্ষণৰ চেষ্টা কৰিছিলে, আৰু আন এজন যুৱকৰ হাত কাটি দিছিলে এইজন চিকেন্দ্ৰজিতে। গতিকে ৰাইজ অতিষ্ঠ হৈ পৰিছিলে চিকেন্দ্ৰজিতৰ সন্ত্ৰাসত, আৰু সেয়ে হয়তো আজি 100তকৈও অধিক CRPFৰ জোৱান নিয়োগ কৰিবলগীয়া হৈছিলে, মহিলা আৰক্ষী জোৱান নিয়োগ কৰিবলগীয়া হৈছিলে, আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিছিলে, আনকি সংবাদ মাধ্যমক তাত প্ৰৱেশ কৰিবলৈ দিয়া নাছিলে ৰাইজে। ইমানেই উত্তেজিত পৰিৱেশ, আমি বহুত যথেষ্ট আমি লুকাই চুৰকৈ ভিজুৱেল সংগ্ৰহ কৰিছিলোঁ, আৰু ভিজুৱেল আমি সেইসমূহ ভিজুৱেল আমি এক্সক্লুচিভলি নিউজ দিলে অসমৰ ওচৰত দেখুৱাইছোঁ। কিন্তু এটা কথা ক'ব লাগিব যে ৰাইজ অতিষ্ঠ হৈ পৰাৰ কাৰণ হৈছে চিকেন্দ্ৰজিত আৰু কালাম, এই দুই ভাতৃৰ যি সন্ত্ৰাস ৰণথলীত, সেয়ে ৰাইজ অতিষ্ঠ হৈ পৰিছিলে, কাৰণ ৰাইজক যথেষ্ট পৰিমাণে তেওঁলোকে ব্যতিব্যস্ত কৰিছিলে, বহু যুৱতীক অস্থিৰ ইংগিত দিছিলে, পথেৰে চোৱা যুৱতী ওলাই যাব নোৱাৰে, সন্ধ্যাৰ ভাগত যথেষ্ট অসভ্যালি কৰে আৰু বিভিন্ন অশ্লীল মাত গালি গালাজ কৰে। আৰু কিন্তু এটা কথা আমি ক'বই লাগিব যে এনেধৰণৰ কি যিহেতু আইন আছে, আদালত আছে, গতিকে ৰাইজে আদালতৰ ওপৰত বিশ্বাস ৰাখিব লাগে, নিজে আইন হাতত তুলিলেতো কেতিয়াও সমৰ্থনযোগ্য নহয়। কিন্তু ৰণথলীৰ যি ঘটনা হ'ল, সেই ঘটনা কিন্তু এটা কথা আমি ক'ব লাগিব যে যুৱ প্ৰজন্মৰ যি উচ্ছৃংখল মানসিকতা, অসমীয়া যুৱ প্ৰজন্মৰ যে মাজত যে উশৃংখল মানসিকতা যুৱ প্ৰজন্মক যে নষ্ট কৰিছে বা যুৱ প্ৰজন্ম এক অন্য পুখৰ যে গতি কৰিছে, তাৰ কিন্তু প্ৰমাণ চিকেন্দ্ৰজিত। আৰু এনে যে যি অশ্লীল যি উশৃংখল যুৱ প্ৰজন্মক কিন্তু বৰ্তমান সংশোধন কৰাৰ কিন্তু পৰিৱেশ আহিলে, সংশোধন কৰাৰ দায়িত্ব ল'ব লাগিব ৰাইজে, নহ'লে কিন্তু এনেধৰণৰ ঘটনা, ৰণথলীৰ ঘটনা পুনৰাবৃত্তি এখন অসমত বাৰে বাৰে হৈ থাকিব। প্ৰাঞ্জল, ধন্যবাদ। তিলোৎপল, গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি, এনেধৰণৰ মানসিকতা সঁচাকৈ উদ্বেগজনক, চিন্তাজনক, আৰু এনেধৰণৰ একাংশ নিকৃষ্ট মানসিকতাধাৰী যুৱক বা যিকোনো লোকে এই কামসমূহ কৰি আহিছে সময়ে সময়ে, সেই সমাজৰ বাবে এটা বেয়া বাৰ্তা কঢ়িয়াই আনিছে।
প্রাইম টাইম শো চলি থাকিব। এইখানে সময় হয়েছে বাণিজ্যিক বিরতির। বিজেপিক উৎখাত করার বাবে নতুন সকলো আঞ্চলিক দল একত্রিত হওয়ার ক্ষেত্রে পুনের আলফা স্বাধীনর মুখ্য সেনাধ্যক্ষ পরেশ বড়ুয়ায় আহ্বান জানালে দলকেইটার উপদেষ্টা মন্ডলীক। পরেশ বড়ুয়ার এই আহ্বানক পিছে সঁহারি দিবনে উপদেষ্টা সকলে? এটার পিছত এটাকৈ এখন অসমত বহুকেইটা রাজনৈতিক দলের জন্ম হল। আসু অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের উদ্যোগত জন্ম হল অসম জাতীয় পরিষদ। সাংসদ অজিত কুমার ভূঁইয়ার নেতৃত্বত এটা, অরূপ বরবরার নেতৃত্বত এটা আর কৃষক মুক্তি সংগ্রাম সমিতির উদ্যোগত আন এটা রাজনৈতিক দল রাইজর দলের জন্ম হল। কিন্তু সকলো দলক একেখন মঞ্চত দেখিলে পাওয়া যাবনে? নভেম্বরের ভিতর সম্ভাবনাপন্ন সকলো আঞ্চলিক শক্তি একত্রীকরণের সম্ভাবনা ব্যক্ত করলে রাইজর দলের অন্যতম নেতা তথা জ্যেষ্ঠ অধিবক্তা অরূপ বরবরা। সকলো সমভাবাপন্ন আঞ্চলিক দল আর সত্তা একলগ হওয়াটো দরাচলতে সময়ের আহ্বান আর রাইজর আকাঙ্ক্ষা যে আটাইবুর সমভাবাপন্ন আঞ্চলিক দল একগোট হয়ে পেলায় বিজেপিক উৎখাত করব লাগে, সাম্প্রদায়িক শক্তিক উৎখাত করব লাগে, এটু একত্রিত হব লাগিব। কারণ রাজনীতির ক্ষেত্র যেহেতু রাজনৈতিক দল হব, নির্বাচন যেহেতু খেলিব, গতি তার ভোটর অঙ্ক আছে। ইফালে নতুনক জন্ম লওয়া সকল দলকে একেখন মঞ্চলে আহিবলে আহ্বান জানালে আলফা স্বাধীনর মুখ্য সেনাধ্যক্ষ পরেশ বড়ুয়ায়। প্রতিটো দলরে উপদেষ্টা মন্ডলী থাকা উপদেষ্টা গণ্যমান্য উপদেষ্টা সকলে প্রকৃততে ঐক্য ভিত্তিক একটা অসমের জাতীয়তাবাদী রাজনৈতিক দল বিচারে নিবিচারে, যদি বিচারে আমার ক্ষেত্রে আমার দৃষ্টিত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন লগতে সংগ্রামী জনতায়ও বিচারে বলে আমি দৃঢ় দি কব পারো যে ঐক্য উপর ভর দি একটা জাতীয়তাবাদী দল হব লাগে বলে অসমত বারে বারে চিঁড়ি আছে প্রতি স্তর মানে সকল কৃষক হোক, বনুয়া হোক, বুদ্ধিজীবী হোক, সংগ্রামী হোক, জনতায় হোক, প্রতিটি স্তর মানুষে এটা একটা ঐক্যবদ্ধ একটা জাতীয়তাবাদী দল অসমত ইতিহাস প্রয়োজন আছে বলে অনুভব করেছে। উল্লেখযোগ্য যে আঞ্চলিক শক্তি একত্রীকরণ হলে শাসকীয় বিজেপি দল আসন্ন 2021 বিধানসভার নির্বাচন যে হলঠেকট করব সেয়া প্রায় নিশ্চিত। কিন্তু প্রশ্ন উত্থাপন হয়েছে যে সকল আঞ্চলিক শক্তি একত্রীকরণ হবনে? ক্যামেরাত হিতেশর সহ বিজু কুমার ডেকা, রিপোর্ট নিউজ 18 নর্থ ইস্ট। এতিয়া নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্রীর মূল্য। গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্রীর দাম বাঢ়িছে হুড়াহুড়ে। মূল্য বৃদ্ধির বাবে গ্রাহক বিক্রেতার হাহাকার সৃষ্টি হওয়ার সময়তে শীঘ্রে ব্যবস্থা লওয়ার কথা ঘোষণা করলে রাজ্যের মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণই। বজাৰত মূল্য বৃদ্ধির জুই, গ্রাহক বিক্রেতার হাহাকার, শীঘ্রে ব্যবস্থা লওয়ার ঘোষণা রাজ্যের মুখ্য সচিবর। সাপ্লাই ডিপার্টমেন্টের ফল ব্যবস্থা করে থাকা হয়েছে, দাম বাড়িছে এটা আমার নোটিশত আছে, কিন্তু আমি ব্যবস্থা লই। নিতো বৃদ্ধি হয়েছে অত্যাবশ্যকীয় সামগ্রীর মূল্য। গুয়াহাটির বজারতো খাদ্য সামগ্রীর দাম বাড়িছে হুড়াহুড়ে। আলুর পাইকারি মূল্য প্রতি কিলো 34-35 আর 36 টাকা, আলুর খুচরা মূল্য কিলো 45 টাকা, পেঁয়াজের পাইকারি মূল্য কিলো 48 টাকা, পেঁয়াজের খুচরা মূল্য কিলো 60 টাকা, বিলাহীর পাইকারি মূল্য 50 টাকা, বিলাহী খুচরা মূল্য কিলো 60-70 টাকা, পটলের পাইকারি মূল্য কিলো 44-46 টাকা, পটলের খুচরা মূল্য কিলো 60-80 টাকা, ভেন্ডির পাইকারি মূল্য কিলো 50-60 টাকা, খুচরা মূল্য কিলো 70-80 টাকা, ভাত কেরলার পাইকারি মূল্য কিলো 60 টাকা, ভাত কেরলার খুচরা মূল্য কিলো 70-80 টাকা, স্কোয়াশের পাইকারি মূল্য কিলো 26-30 টাকা, স্কোয়াশের খুচরা মূল্য কিলো 40 টাকা, জিকার পাইকারি মূল্য কিলো 50-60 টাকা, জিকার খুচরা মূল্য কিলো 70-80 টাকা। নিয়ন্ত্রণ করিব পৰা নাই, এটো তো আপনার যেটো হোলসেল মার্কেট যেটো আছে মেইন আলু পেঁয়াজর মেইন সেইটো তো তাহাঁতি করে আছে না, মেইনলি তারপরে তাহাঁতি মানে কন্ট্রোল করিব পৰা নাই,
প্লাস গভর্নমেন্টের ফলের পরাও মানে স্ট্রিক্টলি চাব লাগে যে আলু পেঁয়াজের দাম গভর্নমেন্টের যদি মানে ফুড এন্ড সিভিল সাপ্লাই যদি আছে আর তাহলে চাব লাগে যে আলু পেঁয়াজের দামটি ইমান না বাড়ে এটা এক্সট্রিমলি হাই হয়ে গেছে না এটা 50 rupees কেজি আপনার আলু আপনি ভাবি সব পিছর বানপানীটো আইল তার কারণে কিছু চাপরিত মানে খেতিবিলাক নষ্ট হয়ে গেল না আর ইয়ারে সবজি কিছু সব জায়গাতে সাপ্লাই যায় ধর শিলচর যায় বস্তুর আমদানিটা কম ইয়াতে যেখানটি লাগে সেখানটি পোয়া নাই শিলচরত বেশি যায় দামত বেশি খায় তাতে সেইটো কারণে ইয়াতেও মানে সেই বস্তুটো হেঁচা পড়েছে দামত মূল্যবৃদ্ধির বিষয়টো দৃষ্টিগোচর হয়েছে বলে মন্তব্য করে দেওবাৰে রাজ্য চৰকাৰৰ মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণই খুব কম সময়ৰ ভিতৰত ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য কৰে সাপ্লাই ডিপার্টমেন্টের ফলের পর ব্যবস্থা করে থাকা হয়েছে দাম বাড়িছে এটা আমার নোটিশত আহিছে কিন্তু আমি ব্যবস্থা লৈ আছো ক্যামেরা পার্সন নিতুল কৃষ্ণর সহযোগত কুঞ্জন কলিতা নিউজ 18 অসম নর্থ ইস্ট এটা ড্রাগস মাফিয়া রাজ্য গড়ি তুলিছে এক বৃহৎ নেটওয়ার্ক আরক্ষীর অভিযানত ধারাবাহিকভাবে রাজ্য প্রান্তে প্রান্তে উদ্ধার হয়েছে কোটি কোটি টাকার ড্রাগস জালত পড়েছে কেবাটাও ড্রাগস সরবরাহকারী ড্রাগসর রমরমিয়া বেহা রাজ্যর ভিন্ন প্রান্তত ড্রাগস সরবরাহকারী গড়ি তুলিছে বৃহৎ নেটওয়ার্ক ইঠাইর পিছত ইঠাইত জব্দ হয়েছে বৃহৎ পরিমাণের ড্রাগস শনিবার কার্বি আংলংত জব্দ প্রায় 13 কোটি টাকার ড্রাগস জিলায় 5 কোটি টাকার নিচাযুক্ত ট্যাবলেট জব্দ হওয়ার বিপরীতে মাঞ্জা আরক্ষে জব্দ করে প্রায় 8 কোটি টাকা মূল্যর নিষিদ্ধ ড্রাগস ইম্ফলের পর গুয়াহাটিল এনেছিল ড্রাগস খিনি মাত্র কেইদিনমান পূর্বে লাহোরিজান আরক্ষেও জব্দ করেছিল প্রায় 20 কোটি টাকার ড্রাগস দরঙর খারুপেটিয়াতো শনিবারে আরক্ষে জব্দ করে এখন গাঞ্জা ভর্তি ড্রাগস 37টা প্যাকেটত প্রায় 2 কুইন্টল গাঞ্জা সরবরাহ করেছিল রৌটার পৰা রঙিয়ালো ট্রাকখন জব্দ করিলেও পলাই খারিল ট্রাক চালক আর হ্যান্ডিম্যান শুকুরবারে লক্ষিমপুরের বান্দরদেওয়াতো জব্দ প্রায় 50 গ্রাম হেরোইন আটক হয় 2 সরবরাহকারী দীর্ঘদিনের পৰা ডিমাপুর শিলিগুড়ির পৰা নিষিদ্ধ হেরোইন সরবরাহ করে আহিছে লক্ষিমপুর জেলার অসম অরুণাচল সীমান্তবর্তী এলাকাসমূহলৈ রাজ্যের ভিন্ন প্রান্ত ড্রাগস জব্দ হয়ে থাকার মাজতে নলবাৰীৰ সামতাত ড্রাগস মাফিয়ার সাংবাদিকক প্রাণে মরার ভাবুকি ড্রাগস মাফিয়ার বিরুদ্ধে সরব হওয়ার বাবেই আক্রমণের বলি হল সাংবাদিক অনিমেষ বর্মন বর্তমান নলবাৰীৰ অসামরিক চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছে আহত সাংবাদিকগৰাকী ঘটনার জড়িত ড্রাগস সরবরাহকারী গ্রেপ্তারের দাবি যিসকলে আক্রমণ করেছে আমি জনামতে আসলে ড্রাগস ব্যবসায়ী বা ড্রাগস ব্যবসায়ীর লগত জড়িত পক্ষ যে তাৎক্ষণিকভাবে যদি ব্যক্তি মূল কালপিট এরেস্ট করক এরেস্ট করে দৃষ্টান্তমূলক শাস্তি দিয়ক আর অনিবেশের ক্ষেত্রে যিখিনি ট্রিটমেন্টের ব্যবস্থা হব ট্রিটমেন্টের ব্যবস্থাখানি ইতিমধ্যে আমি এইখানে ব্যবস্থা করি হাজুত আরক্ষীর ছত্রছায়াত ড্রাগসর বিশাল বাজার হাজুর বড়ুয়াবাড়ি ড্রাগস সহ গ্রেপ্তার হল হাজু থানার গৃহরক্ষী জওয়ান রিয়াজুল হক দীর্ঘদিন ধরে এইজন কলা রঙের টি শার্ট পরিধান করা গৃহরক্ষী জওয়ান রিয়াজুল হকে ড্রাগস সরবরাহ করে অহার তথ্য লাভ করেছে আরক্ষীয়ে গোপন সূত্রের তথ্যর পংখেরি গুয়াহাটির নলবাড়ী অভিমুখে যাওয়া এই রিয়াজুল হকর রবিউল আলী আর মুস্তাকিন আলী নামের আন দুজনক গ্রেপ্তার করে এবার অসমৰ মাটিতে অসমীয়াক ভাবুকি মেঘালয়ৰ দুৰ্বৃত্তৰ পশ্চিম কাৰ্বি আংলঙৰ অসম মেঘালয় সীমান্তত দুৰ্বৃত্তৰ অবাধ তপ্তপনি চলি আছে অসমৰ ভূখণ্ডৰ ভিতৰতো পথ নিৰ্মাণত বাধা দিছে মেঘালয়ৰ লোকে ভাঙি লণ্ড বন্ধ কৰি খেদিলে কেম্প পথ নিৰ্মাণত নিয়োজিত অসমীয়া বনুৱাকো ভাবুকি দিয়া হৈছে সীমান্তত অসমৰ লাংকেৰত এটা পথ নিৰ্মাণ কৰি আছিল বনুৱাসকলে অসমৰ ভূমিত পি এম জি এছ ৱাইৰ অধীনত নিৰ্মাণ কৰি আছিল তাপাত খান্দুলি সংযোগী পথটো শেহতীয়াকৈ এই ঘটনা পোহৰলৈ অহাৰ পাছতেই অঞ্চলটোত বিৰাজ কৰিছে চেপা উত্তেজনাই ইয়াকে কেন্দ্ৰ কৰি সম্প্ৰতি তাপাত অঞ্চলৰ স্থানীয় ৰাইজক লৈ অনুষ্ঠিত কৰা হৈছে এখন ৰাজহুৱা সভা আৰু সভাত উপস্থিত থাকে বৈঠালাংছৰ বিধায়ক ডাক্তৰ মানসিং ৰংপে সভাত সীমান্তবাসীক আতংকিত নহৈ একগোট হৈ থাকিবলৈ আহ্বান বিধায়ক ৰংপেৰ এই খাচীয়াবিলাক আহিছে এইটো ৰাস্তা খান্দিব নে কিবা ব্লক কৰিব নে আহিছে তাৰ সময়ত
লগতে কিবা জায়গাতে আহি পাইছে তার মোকনে ধরেছে ইয়াতে কার্বি আংলং নয় ইয়াতে মেঘালয় হয় কাম করব বন্ধ করে দে যদি বন্ধ করলে যদি বন্ধ নকরিলে আপনার কারণে ধরব নহলে লক আপ করে দিব বলে কেছে তারপর এই লেবারবিলাক সব আজি খেতি দে আর এইটু কেম আছে ন এইটু কেমে বন্ধ করে দে আর তাত দিলং আছে ইয়ারপরা সাত কিলোমিটারত তাত একটা কেম আছে তাত লেবার কেমে ভাঙিব লাগবে তারপর মোকনে ধরি কিনি সাত কিলোমিটার খোজকাঢ়ি গেছে মই আর মো মোবাইলে এনেকা জবরদস্তি লৈছে সরকারী সরকারী হলেহে মানে সেইটো কিছু মানে সেই আইনৰ মানে ভিতৰত আছে বিগত বহুত অসুবিধা হ'ল মানে মাজে সময়ে আগতে এইবিলাক যেতিয়া মানে অলপ ঘটনা হোৱাৰ নিচিনা মানে সম্ভাৱনা থাকে তেতিয়া মানে দুই ৰাজ্যৰ বা এই দুইটা জিলা যিটো সীমামূৰীয়া জিলা ইয়াত মানে আমাৰ মাজত এই যোগাযোগ হয় আৰু ইয়াতে আমাৰ মানে এই মিত্ৰতা কিবা এইবিলাক পাতে সেই তেতিয়া মানে এইবিলাক সংঘৰ্ষ নহয় কিন্তু এতিয়া ভালেমান দিন হ'ল বহুত কাৰণৰ কাৰণে এই প্ৰশাসন মানে ইয়াতে এই আমোলা বিষয়াবিলাক মানে হাউহলনি হৈছে আৰু দুৰ্ভাগ্য যে এই সময়ত মানে এই কৰোণা ভাইৰাছৰ মানে যিটো মহামাৰী চলি আছে সেইটো কাৰণে মানে এই অহা যোৱাটো নোহোৱাৰ কাৰণে আমাৰ মতে সেই যোগাযোগ নোহোৱা হৈ গ'ল সেইটো কাৰণে এইবিলাক ঘটনা হ'ব পাইছে আহিছে নির্বাচন দৌড়িছে রাজ্যিক বিজেপির সভাপতিয়ে যুব ব্রিগেডক লগত লৈ দৌড় মারিছে সভাপতি রঞ্জিত দাসে কিন্তু কোত আর কিহর ভাবে দৌড়িছে রাজ্যিক বিজেপির সভাপতিগুলিয়ে সন্মুখত নির্বাচন দৌড়িছে বিজেপির রাজ্যিক সভাপতি লগত বিজেপির যুব ব্রিগেড জয়সাগর পুখুরী পারত এইদরে দৌড়ি থাকা দেখা গল বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসক বিজেপির যুবমোর্চায় শিবসাগরত দুদিনিয়াকৈ পতা কার্যনির্বাহকর আজি সামরণি পড়ব কার্যসূচীত অংশ লওয়ার পূর্বে যুবমোর্চার কার্যকর্তার লগত এইদরেই দৌড়িলে রঞ্জিত দাসে একৈশর নির্বাচনত একঘরি যুঁজিবলৈ সাজু হৈছে রাজ্যের প্রতিটো রাজনৈতিক দল নিজকে ফিট রাখিবলৈ এইদরে স্বাস্থ্যর প্রতিও সষ্টম হয়ে পড়ছে রঞ্জিত দাসকে ধরে এই সকল বিজেপির নেতাকর্মী ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ পুনৰ স্বাগতম কাকপথাৰৰ ৰাজবিলত উপস্থিত হবলৈ সাহস নহল আলোচনাপন্থী আলফা নেতা জিতেন দত্তৰ হত্যা ধর্ষণ নারী কেলেঙ্কারীকে ধরে অজস্র গোচরত অভিযুক্ত জিতেন দত্তক সামাজিকভাবে বর্জনের সিদ্ধান্ত শহীদ আর নির্যাতিতর পরিয়ালর প্রত্যাহ্বান গ্রহণ নকরিলে আলোচনাপন্থী আলফা নেতা জিতেন দত্ত কাকপথারর রাইসমিলত উপস্থিত না থাকিল বিভিন্ন অভিযোগের অভিযুক্ত জিতেন দত্ত আলোচনাপন্থী আলফা নেতা মৃণাল হাজরিকার উপস্থিতিত শহীদ পরিয়াল তথা নির্যাতিত পরিয়াল সমূহে ললে তিনিটাক সিদ্ধান্ত এই সিদ্ধান্ত অনুসরি জিতেন দত্তক রাইজে সামাজিকভাবে বর্জন কর আলফা গোটর কার্যালয় কাকপথারপর উঠাই নিব লাগিব সংগ্রামী জনগণ তথা শহীদ পরিয়ালে আৰু আলফাৰ পৰা বহিষ্কাৰ কৰিবলৈ প্ৰস্তাৱ প্ৰেৰণ কৰা হ'ব মোৰ বুজি হ'ল মোৰ পুত্ৰ খাই দিলে যেতিয়া জিতেন দত্তে তেজ পিলে যেতিয়া এই নৰপিখ আছে এইটো কিন্তু মই ভাল নাপাওঁ একেবাৰে আই বাই কথা বুজি নাপালে হা নিজৰ ককাই ভাই কথা বুজি নাপালে সৰু ল'ৰাটোক মাৰি পিনি কি পালেহি সি মাৰিছে মাৰিছে এতিয়া জীৱনটো মই বিচাৰিম যে মোৰ মাৰ ৰত মই বিচাৰিম সি পাৰিব নাই জীৱ দিব পাৰিব নাই আনি দিব পাৰে সেইটো কাৰণে জিতেন দত্তক লাগে এতিয়া মোক লাগিব ল'ৰা শহীদ পরিয়ালে লওয়া এই সিদ্ধান্তসমূহ আলফা নেতা মৃণাল হাজরিকায় আলফার সাংগঠনিক নেতৃত্বক জানাব বলে সদরি করেছে মই আলফা কেন্দ্রীয় নেতৃত্বক অবগত করেছিলাম আর কেন্দ্রীয় নেতৃত্ব কি ধরনের বিবেচনা করে কি সিদ্ধান্ত দিয়ে
মানে পিছতে গম পাব কিন্তু মই ইয়াত যিখিনি দেখিলো যিখিনি পালো দাঙি ধৰিলো কাকপথাৰৰ পৰা ৰীণা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট আনফালে কাকপথাৰৰ ৰাইচমিলত জিতেন দত্তৰ বিৰুদ্ধে উত্থাপিত হ'ল বহু অভিযোগ ফেচবুকত জিতেন দত্তৰ বিৰুদ্ধে বহু অভিযোগ তথ্য প্ৰমাণ সহকাৰে তুলি ধৰিছিল বিপ্লৱজ্যোতি মোহন নামৰ এজন ব্যক্তিয়ে পিছে কোন এই বিপ্লৱজ্যোতি মোহন আলোচনাপন্থী আলফা নেতা জিতেন দত্ত হত্যাকাৰী জিতেন দত্ত ধৰ্ষণকাৰী জিতেন দত্ত হৈছে খণ্ড সমাজ সংস্কাৰক এয়া আমাৰ অভিযোগ নহয় এয়া হৈছে বিপ্লৱজ্যোতি মোহন নামৰ এজন ব্যক্তিৰ অভিযোগ ছচিয়েল মিডিয়া যোগে বিপ্লৱজ্যোতি মোহনে তথ্য প্ৰমাণ সহ এই অভিযোগ উত্থাপন কৰিছে আৰু তাৰ পাছতে সৰ্বত্ৰ চৰ্চিত হৈছে এই বিষয় আৰু ইয়াকে আধাৰ হিচাপে লৈ মূল বিষয়বস্তু হিচাপে লৈ আজি কাকপথাৰত অনুষ্ঠিত হৈছে ৰাইজ মেল মৃত্যুৰ আগে আগে কৈ গৈছিল যে জিতেন দত্ত মোক মাৰি পেলাব মাতি পেলাবলৈ লৈছে তেওঁ এই কথাখিনি প্ৰয়াস বৰুৱা ডাঙৰীয়াক কবি এই কথাখিনি বিপ্লৱজ্যোতি মোহনে সামাজিক মাধ্যমৰ আগে ওপৰত জৰিয়তে দাঙি ধৰিছিল আৰু কাক এই কথা কিষা কৈছিল তেখেত আমাৰ মাজত উপস্থিত আছে শ্যামলী গগৈ বাইদেউ যদি আলোচনা পন্থীলে শশাংক বৰুৱা নাহিল যে ক'লে মই কেইজনমান তথাকথিত মানে আলোচনা পন্থীৰ লগত হাত নিমিলাওঁ আজি অসমৰ জনগণ য'ত আছে সেই শশাংক বৰুৱা তাত হাত মিলাব বুলি তেখেত লগত কৈছিল বোলে আমাৰ মানে হেমচন্দ্ৰ ফুকনো আছিল কথাখিনি আলোচনা কৰোঁতে তেতিয়া বৰুৱাৰ লগত জিতেন দত্তই কৈছিল বোলে যে শশাংক বৰুৱা আৰু থাকে কেনেকৈ ঠিকি থাকো চাম কি হৈছে আজিৰ এই ৰাইজ মেলত জিতেন দত্ত উপস্থিত হৈছে নে প্ৰশ্নৰ উত্তৰ দিবলৈ বিপ্লৱজ্যোতি মোহন কোন সেই সন্দৰ্ভত কিবা জানিব পাৰিছেনে সেই সকলোখিনি আমি আপোনালোকক জনাম ইমান পৰিয়াল নিৰ্যাতিত হৈ আছে ইমান চহিদৰ এখন লিষ্ট তেখেতৰ এই ল'ৰাজনৰ হাতত এখন বহি গোটেই হত্যা হৈছে সেইখিনি হয়তো আমি ইয়াত বিচাৰ কৰিব পৰা ক্ষমতা আমাৰ কেতিয়াও নাই কিন্তু ৰাইজে হয়তো সুন্দৰকৈ বুজি পাইছে যে জিতেন দত্ত ডাকৰীয়া এই সকলো অপযোগৰ লগত জড়িত হয়নে নহয় জামিন পোৱাৰ পিছত তেওঁ জেলৰ পৰা ওলাই অহাৰ পিছত আমাৰ লগত যোগাযোগ নকৰিলে প্ৰবাল নেওগে ফোনত তেওঁৰ লগত কথা বতৰা পাতিছিলে তেতিয়া তেওঁ ক'লে যে মই পিছপাৰলৈ নেযাওঁ মই এতিয়া বেলেগ চিন্তা কৰিছোঁ সেইবুলি পেলাই ক'লে কাকপথাৰত অনুষ্ঠিত হোৱা ৰাইজ মেলৰ আপডেট আমি আপোনালোকক দিম কিন্তু তাৰ পূৰ্বে আন এক প্ৰশ্ন উত্থাপন হৈছে যে কোন এই বিপ্লৱজ্যোতি মোহন আমি দেখা পাওঁ পাপু শ্ৰী জৈশ্য ভাস্কৰত কোনো অজ্ঞাত ব্যক্তিয়ে অপশক্তিৰ বিৰুদ্ধে গোপনে থাকি যি অপশক্তিৰ বিৰুদ্ধে যুদ্ধ অব্যাহত ৰাখে মুখা খুলিবৰ বাবে বিপ্লৱজ্যোতি মোহনে তেনেই নেকি যি ভণ্ড লোকৰ বিৰুদ্ধে মুখা খুলিবৰ বাবে তেওঁ নিজৰ পৰিচয় গোপনে ৰাখি এই যুঁজত অৱতীৰ্ণ হৈছে কিন্তু বিপ্লৱজ্যোতি মোহনে কৈছে যে মই অন্তৰ্ধান হোৱা নাই যেতিয়া সময় আহিব মই তেতিয়া আপোনালোকৰ সন্মুখলৈ আহিম মোৰ পৰিচয় মই ফাদিল কৰিম কিন্তু যেতিয়ালৈকে মই মুখা পিন্ধা জাতীয়তাবাদী লোকৰ মুখা খুলিব নোৱাৰোঁ তেতিয়ালৈকে কিন্তু মই মোৰ পৰিচয় গোপনে ৰাখিম শেহতীয়াকৈ নিউজ 18ৰ হাতত বিপ্লৱজ্যোতি মহন্তৰ ফেচবুক পেজত থকা এখন আধাৰ কাৰ্ড য'ত আমি দেখা পাইছোঁ মৃগাংক মোহন এই মৃগাংক মোহনেই নেকি বিপ্লৱজ্যোতি মোহন সেয়া স্পষ্ট হোৱা নাই কিন্তু এই সমগ্ৰ কাণ্ডৰ আঁৰৰ ব্যক্তি লাগিলে যিয়েই নহওক কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যি অভিযোগ তেওঁ উত্থাপন কৰিছে সেয়া আচলতে সঁচা নে মিছা কাৰণ আজি ৰাইজ মেলত এতিয়ালৈকে যিহেতু জিতেন দত্ত উপস্থিত হোৱা নাই তেওঁ মুখামুখি হ'ব পৰা নাই তাত উপস্থিত থকা শ্বহীদ পৰিয়ালৰ বহুসংখ্যক শ্বহীদ পৰিয়ালৰ লোক উপস্থিত হৈছে আৰু তেওঁলোকে নিজৰ ক্ষোভ ব্যক্ত কৰিছে যিসমূহ অভিযোগ সেই সন্দৰ্ভত তেওঁলোকে উত্থাপন কৰিছে কিন্তু তেওঁলোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আজি জিতেন দত্ত তাত উপস্থিত হ'ব পৰা নাই এইটো কাৰণে উপস্থিত থাকিব লাগিলে সিহঁতে যদি ৰাইজে আগত ক্ষমা ভুল স্বীকাৰ কৰিবই নোৱাৰে হয় এইখিনি কথা তেতিয়াহ'লে কিয় ইমান যান্ত্ৰিক আলফা কৰিলে হে ত্ৰিশ বছৰ আলফা কৰিলে সিদ্ধান্ত আমি নকৰিলোঁ তেজ নকৰোঁ সিদ্ধান্ত দিয়া নাই আমিও দিছোঁ হে
তার বিপরীতে দেখা পোৱা গৈছে আলোচনাপন্থী আলফাৰ ফালৰ পৰা আৰু বাকী সদস্য তাত আছে। তাত মৃণাল হাজৰিকাক দেখা পোৱা গৈছে, শ্বহীদ পৰিয়ালক দেখা পোৱা গৈছে, কিন্তু জিতেন দত্ত তাত নাই। আৰু যিটো আজি তাত বিপ্লৱজ্যোতি মোহন উপস্থিত হোৱাৰ কথা, যিটো পৰিচয় তেওঁ এতিয়া গোপন হৈ আছে, গতিকে তেওঁ আজি উপস্থিত হৈছে নে নাই সেয়া পৰৱৰ্তী সময়তহে জানিব পৰা যাব। সেইবিলাকো হ'ব পাৰে, তাৰ কাৰণে যে মৃণাল হাজৰিকাই বা আন কোনোবাই যে তেওঁক হত্যা কৰিছে, নিখোজ কৰিছে, কথাটো নহয়। চৰকাৰী ব্যৱস্থাবিলাকে এনেই ধৰি নাথাকে। যদি এনেদৰে যদি আলফা মানুহ অসমীয়া অসমীয়াক মাৰিলে, আৰ্মীও মাৰে, বিহাৰীও মাৰে, আৰে গোটেই দুনিয়াখনে যদি অসমীয়াকে মাৰে, জাতিটো কেনেকৈ জীয়াই থাকিব? জাতি মাতি কথা কৈ লাভ নাই এনেকৈ, তেতিয়াহ'লে কাই ল'বা, তুমিও অসমীয়া কথা নক'বি। পুনৰ বিতৰ্কত যোৰহাটৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান, এইবাৰ নামভৰ্তি পৰীক্ষাত পঢ়িব নোৱাৰিলে 11 গৰাকী শিক্ষাৰ্থীয়ে। কিন্তু কাৰ ভুলৰ বাবে পলিটেকনিকৰ নামভৰ্তি পৰীক্ষাত পঢ়িব নোৱাৰিলে যোৰহাটৰ এই শিক্ষাৰ্থী কেইজন? পলিটেকনিক পৰীক্ষাত নামভৰ্তিৰ বাবে আহিছিল এইকেইজন ছাত্ৰ, কিন্তু পৰীক্ষা দিব নোৱাৰিলে। পলিটেকনিকৰ নামভৰ্তি পৰীক্ষাত পৰীক্ষা দিবলৈ আহিও ঘৰলৈ উভতি যাবলগীয়া হ'ল এই 11 জন শিক্ষাৰ্থী। কিন্তু কিয়? আমি এই লাইন পাতি সোমোৱাৰ পিছত আমাৰ যেতিয়া বোৰ্ডত আমাৰ নাম ৰোল নাম্বাৰটো চালোঁ, তেতিয়া আমাৰ মানে ৰোল নাম্বাৰটো নাই ইয়াত। তাৰপিছত আমি কমপ্লেইন কৰিবলৈ অফিচলৈ গ'লোঁ। অফিচলৈ গৈ পিনি তেওঁলোকে কৈছে, তেওঁলোকে ক'লে যে ইয়াত এইটো নম্বৰ নাই, আমি পৰীক্ষা দিয়াব নোৱাৰিম। আৰু অলপ দেৰি পিছত আমাৰ বহুত দেৰি ৰখাই থৈ দিলে। তাৰপিছত ৰখাই থৈ পিনি তেওঁলোকে ক'লে যে অলপ ইয়াত পোৱা নাই, এইটো যেন প্ৰিন্সিপাল জয়সব কৈছে। যিটো সময়ত কৈছে আমি সেইটো সময়ত যাবই নোৱাৰোঁ, কাৰণ তেওঁলোকে কৈছে 10:05 থকা সময়ত কৈছে, আৰু আমি সেইটো সময়ত বৰষুণ দি আছে, একো পইচা পাতিও নাছিলে, গাড়ীও নাপালোঁ আমি যাবলৈ। ভুক্তভোগী শিক্ষাৰ্থীসকলৰ অভিযোগ, পলিটেকনিক নামভৰ্তি পৰীক্ষাৰ প্ৰৱেশ পত্ৰত উল্লেখ থকা অনুসাৰে তেওঁলোকে যোৰহাটৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানত পৰীক্ষা দিবলৈ আহিছিল। কিন্তু বহু সময় ধৰি তেওঁলোকে নিজৰ ক্ৰমিক নম্বৰ বিচাৰি নাপায়। কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰাত তেওঁলোকৰ নাম যোৰহাটৰ প্ৰিন্স অফ ৱেলছতে আহিছে বুলি অৱগত কৰে। কিন্তু তেতিয়ালৈ পাৰ হৈছিল পৰীক্ষাৰ সময়। কাৰ ভুলৰ বাবে পৰীক্ষাৰ পৰা বঞ্চিত হ'ল এইসকল শিক্ষাৰ্থী? তেওঁলোকে মোক কৈছে যে তোমালোকে চেণ্টাৰ ইয়াত নহয়, সেই প্ৰিন্সিপালছত তোমালোক তালৈ যোৱা। তেতিয়া মানে যেতিয়া কৈছে তেওঁলোকে, তেতিয়া যোৱাৰ সময়ে উকলি গ'ল। 10টাৰ পৰা পৰীক্ষা আছিলে আমাৰলৈকে। কিয়কৰ পৰা দিগন্ত হাজৰিকা, News18 অসম নৰ্থ ইষ্ট। এবাৰ ক'ব বিচাৰিছোঁ এগৰাকী ছাত্ৰৰ ব্যতিক্ৰমী শিল্পকলা তথা অসাধ্য সাধনা। কাঠ পেঞ্চিলৰ গ্ৰেফাইটত গীটাৰৰ প্ৰতিচ্ছবি খোদিত কৰি চৰ্চাত এগৰাকী ছাত্ৰ। কিন্তু কোন এই প্ৰতিভাধৰ? এগৰাকী ছাত্ৰৰ অসামান্য প্ৰতিভা, কাঠ পেঞ্চিলৰ গ্ৰেফাইটত গীটাৰৰ ছবি খোদিত কৰি সুমন দেৱনাথ নামৰ এই ছাত্ৰজনে দেখুৱাইছে চমক। গ্ৰেফাইটত ক্ষুদ্ৰতম আকৃতিৰ গীটাৰৰ প্ৰতিকৃতি সাজি অসম বুক অৱ ৰেকৰ্ডত নাম সন্নিৱিষ্ট কৰিছে শোণিতপুৰৰ বৰচলাৰ ভঙামন্দিৰ গাঁৱৰ সুমন দেৱনাথ নামৰ এই ছাত্ৰজনে। সুমনে ইয়াৰ পূৰ্বেও আহতৰ পাতত ভূপেন হাজৰিকাকে ধৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ছবিও অংকন কৰিছিল। মই আগতে আহতৰ পাতত অসমৰ বহুতো বিশিষ্ট ব্যক্তিৰ প্ৰতিকৃতি অংকন কৰিছিলোঁ। তাৰপিছত লগতে পেঞ্চিলেৰেও চিত্ৰ অংকন কৰোঁ মই। এতিয়া বৰ্তমান মই পেঞ্চিলৰ লিডত সৰু চাইজৰ গীটাৰ বনাই অসম বুকছ অফ ৰেকৰ্ডত ষ্টেট ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছোঁ। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজ, News18 অসম নৰ্থ ইষ্ট। এটা ফুটবল আৰু এজন যুৱক। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে যুৱকজনৰ দুভৰিৰ যাদু। পৰ্যাপ্ত প্ৰশিক্ষণ অবিহনে সাধনাৰ ফলত ফুটবলৰ বিভিন্ন কৌশল প্ৰদৰ্শন কৰি আহিছে যুৱকজনে। ফুটবল পালেই নাচি উঠে এই যুৱকজনৰ দুভৰি। ভৰিত ফুটবল লৈ সাংঘাতিক নিয়ন্ত্ৰণ ক্ষমতা দেখুৱাব পৰা এই যুৱকজনে নিজৰ প্ৰতিভাৰে বহুজনক চমক দেখুৱাইছে। যুৱকজনৰ নাম উদ্দীপ্ত মেধি উৰফে বিকি। পাঠশালাৰ বজালি একাডেমী অৱ এক্সিলেঞ্চত উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষত অধ্যয়ন কৰা জালাহৰ সুসন্তান এই উদ্দীপ্ত মেধি উৰফে বিকিয়ে
দহ বছৰ বয়সৰ পৰা ফুটবল খেলি সম্প্ৰতি এজন পাৰদৰ্শী খেলুৱৈত পৰিণত হৈছে। কি কাৰণে কৰি আহিছা? তো মানে ভাল লাগে, মানে বস্তু খেলি ফুটবল মই ভাল পাওঁ বহুত। ফুটবল খেলিছা আৰু বিভিন্ন প্ৰতিযোগিতাতো অংশগ্ৰহণ কৰিছা নেকি? অঁ কৰিছোঁ। ক'ত ক'ত কৰিছা? মানে কোকৰাঝাৰ, গুৱাহাটী, নেহৰু ষ্টেডিয়াম, নুমলীগড় এনেকৈ কৈছোঁ খেলিব। তো নাম মানে এনেকুৱাকৈ নাই, ৰোনাল্ডক ফ'ল' কৰোঁ, মানে মই ৰোনাল্ডৰ স্কিল চাই আৰু মই কৰি থাকোঁ। সৰু সজাই গুৱাহাটী, কোকৰাঝাৰ আদি বিভিন্ন স্থানত ফুটবল খেলি কৃতি খেলুৱৈৰ খিতাপ লাভ কৰিছে এই উদ্দীপ্ত মেধিয়ে। শেহতীয়াকৈ এই যুৱকজনে ফুটবলক লৈ বিভিন্ন কৌশল প্ৰদৰ্শন কৰি ছ'চিয়েল মিডিয়াতো চমক দেখুৱাইছে। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। দৰকাৰ হ'লে ফুটপাথত কচু, ঢেকীয়া, জলকীয়া বিক্ৰী কৰিম, কিন্তু তথাপিও যোগদান নকৰোঁ ৰাজনৈতিক দলত। এই ঘোষণা কৰিলে ৰাজ্যৰ এগৰাকী জনপ্ৰিয় সংগীত শিল্পীয়ে। কিন্তু কোনে ক'লে এই কথা? আচলতে বহুত স্বাৰ্থপৰ আৰু স্বাৰ্থ লোভী আপোনালোকে। দৰকাৰ হ'লে মানে মই ফুটপাথত ঢেকীয়া, কণ বিলাহী, ভোট জলকীয়া বিক্ৰী কৰি মই খাম। তথাপিও মই জাতি বিক্ৰী নকৰোঁ। লাটুমণিক বেয়া পালে নহ'ব। ব্যক্তিগত স্বাৰ্থপূৰণৰ বাবে একাংশ শিল্পীৰ ৰাজনীতি গমন প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লাটুমণি ৰাজকোঁৱৰ নামৰ সংগীত শিল্পীগৰাকীয়ে। লাটুমণিৰ স্পষ্ট কথা, দৰকাৰ হ'লে ফুটপাথত কচু, ঢেকীয়া, জলকীয়া বিক্ৰী কৰিব, তথাপিও ৰাজনৈতিক দলত যোগদান নকৰে। দৰকাৰ হ'লে মানে মই ফুটপাথত ঢেকীয়া, কণ বিলাহী, ভোট জলকীয়া বিক্ৰী কৰি মই খাম। নিজৰ বিবেক বিক্ৰী নকৰোঁ, নিজৰ বিবেচনা বিক্ৰী নকৰোঁ। কিন্তু কিয় ৰাজনীতিত আস্থাহীন নহয় লাটুমণি? শেহতীয়াকৈ বিজেপিলৈ পুনৰ উভতি যোৱা অভিনেতা যতীন বৰাৰ উদাহৰণ দি যতীন বৰাক সমালোচনাৰে থকা সৰকা কৰিলে লাটুমণি। যতীন বৰা মোৰ খুব শ্ৰদ্ধা আৰু খুব মোৰ মানে খুব মৰমৰ। কিন্তু তেখেতে যিটো স্থিতি মানে সময়ে সময়ে যি স্থিতি তেওঁ সলনি কৰিলে, তো তেখেতক অকণমান মই মানে এতিয়া মানে সেই আগৰ শ্ৰদ্ধাটো মোৰ নাইকিয়া হৈ গ'ল তেওঁৰ প্ৰতি। তেওঁ অসমীয়া মানুহে বহুত ভাল পাইছিল, তেওঁক বহুত বেছি মৰম কৰিছিল, বহুত বেছি বিশ্বাস কৰিছিল। কিন্তু হয়তো মই ভাবোঁ সেই যিখিনি তেওঁ কৰ্মকাণ্ড কৰিলে এতিয়া আৰু অসমীয়া ৰাইজৰ হৃদয়ত সেই যতীন বৰা আৰু নাই। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীৰ ভৰলুমুখত দেওবাৰৰ পুৱাই লাগিল হোৱা ধোৱা। হঠাৎ জ্বলি ফচফিভূত হ'ল পথৰ দাঁতিতে ৰখাই থোৱা এখন বিলাসী বাহন। কিন্তু পথৰ দাঁতিত ৰখাই থোৱা চাৰিচকীয়া বাহনত কেনেদৰে জুইৰ সূত্ৰপাত হ'ল, এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ আজিৰ দ্য প্ৰাইম টাইমছৰ পৰা। নমস্কাৰ। বাৰ্নিং কাৰ, টপ টপকৈ জ্বলিছে এখন বাহন, টপ টপকৈ জ্বলিছে পথৰ দাঁতিত ৰখাই থোৱা এখন ইন'ভা বাহন। জুইৰ শিখাই চানি ধৰিছে বাহনখন। জ্বলন্ত ইন'ভাখনৰ কাষতে আছে ক'লা ৰঙৰ আন এখন বাহন। সকলোৰে চিন্তা, কাষৰ বাহনখনলৈও সম্প্ৰসাৰিত হ'ব নেকি জুই? ক্ৰমে বাঢ়ি গৈছে জুইৰ তীব্ৰতা। মহানগৰীৰ ভৰলুমুখ ষ্টেট বেংকৰ সমীপত এই ঘটনা। পুৱাই জ্বলি উঠিল পথৰ দাঁতিত ৰখাই থোৱা ইন'ভাখন। টপটপকৈ জ্বলি থকা বাহনখন দেখি কাষ চাপি আহিল বহুজন, আহিল ভৰলুমুখ আৰক্ষী, খবৰ দিয়া হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ লোককো। আৰক্ষীৰ সহযোগত সুকলমে আঁতৰাই অনা হ'ল কাষতে থকা বাহনখন। অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিলেও তেতিয়ালৈ অগ্নিদগ্ধ হ'ল বাহনখন। অৱশ্যে পথৰ দাঁতিত থকা বাহনখনত কেনেদৰে জুই লাগিল সেয়া জানিব পৰা হোৱা নাই। আৰক্ষীৰ তদন্ততহে পোহৰ লৈ আহিব এয়া কোনো দুষ্কৃতিকাৰীৰ কাম নে আন কিবা। উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।